Hello friends, আজি মই আপোনালোকক দেখুৱাম এনেকুৱা পাঁচটা futuristic smartphone যাক আপোনালোকে বৰ্তমান সময়ত দেখা পোৱা নাই চাগে বাট ভৱিষ্যতত আপোনালোকে এই স্মাৰ্টফোন কেইটা নিশ্চয় দেখিবলৈ পাব Friends, ভিডিওটোত আগবঢ়াৰ আগতে যদি মোৰ চেনেলটো আপোনালোকে সাবস্ক্ৰাইব কৰা নাই তেনেহলে ৰেড কালাৰৰ সাবস্ক্ৰাইব বাটনটোত ক্লিক কৰি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিয়ক আৰু লগতে থকা বেল আইকনটো দবাই দিয়ক যাতে আগন্তুক ভিডিওৰ নটিফিকেশনবোৰ পোনপ্ৰথমে আপোনালোকৰ ওচৰলৈ যায় আমাৰ প্ৰথম আকৰ্ষণীয় স্মাৰ্টফোনটো হ'ল Lenovo cplus এই স্মাৰ্টফোনটোৰ আটাইতকৈ আকৰ্ষণীয় কথাটো হ'ল যে ই সম্পূৰ্ণ ফোল্ডেবল হয় যাক অতি সহজতে নিজৰ হাতত বা নিজৰ ৰিষ্টত আপুনি টাই কৰিব পাৰিব ফ্ৰেণ্ডছ দেখা যায় যদি এই ফোল্ডেবল স্মাৰ্টফোনটো ইনভেনচন কৰিছে Lenovo যাৰ প্ৰটোটাইপ ৰেডি আছে ফ্ৰেণ্ডছ Lenovo এনেকুৱা ফোল্ডেবল স্মাৰ্টফোন অতি সোনকালে আপোনালোকে মাৰ্কেটত দেখিবলৈ পাব ক'বলৈ যাওঁ যদি ইয়াৰ স্পেচিফিকেশনৰ কথা ইয়াহে এন্ড্ৰইড ভইচৰ লগত 4.26 ইঞ্চ IPS ডিসপ্লে অক্টা কোৰ প্ৰচেছৰ 3 to 4 GB RAM 5 মেগাপিক্সেল ফ্ৰণ্ট কেমেৰা আৰু 13 মেগাপিক্সেল ৰিয়াৰ কেমেৰা আৰু 64 GB ইন্টাৰনেল ষ্টৰেজৰ সৈতে ফ্ৰেণ্ডছ ইয়াৰ বজাৰ মূল্য 40,000 পৰা 70,000 টকা পৰ্যন্ত হ'ব পাৰে Friends, আমাৰ 2 নম্বৰ গেজেটটো হৈছে এটা বহুত আকৰ্ষণীয় স্মাৰ্টফোন আৰু এই স্মাৰ্টফোনটো বনাইছে গুগলে ফ্ৰেণ্ডছ তাতে চাওকচোন গুগলে এনেকুৱা কি স্মাৰ্টফোন বনাইছে যি সম্পূৰ্ণ ফিউচাৰিষ্টিক হয় ফ্ৰেণ্ডছ গুগলৰ এই স্মাৰ্টফোনটোৰ নাম হৈছে গুগল আৰা ফ্ৰেণ্ডছ কেতিয়াবা আপোনাৰ লগত এনেকুৱা হৈছে নেকি যে মোবাইল ফোনৰ যিকোনো এটা কম্পোনেন্ট বেয়া হোৱাৰ বাবে সম্পূৰ্ণ মোবাইল ফোনটো খুলিব লগা হয় Friends, কেতিয়াবা যদি মোবাইল ফোনৰ কেমেৰাটো ভাল নলগা হয় আৰু কেতিয়াবা মোবাইল ফোনৰ প্ৰচেছৰটো গতিকে আমি সম্পূৰ্ণ মোবাইল ফোনটোৱে চেঞ্জ কৰি দিওঁ Friends, গতিকে এনেকুৱা কাৰণৰ বাবে গুগলে লৈ আহিছে এটা ফিউচাৰিষ্টিক স্মাৰ্টফোন এই স্মাৰ্টফোনটোত আপোনাৰ মন পছন্দৰ কম্পোনেন্টবোৰ স্লাইড আউট কৰিব পাৰিব আৰু অল কম্পোনেন্টবোৰক ৰিমুভ কৰিব পাৰিব এইটো এটা এনেকুৱা স্মাৰ্টফোন ডিভাইচ হয় য'ত সৰু সৰু হাৰ্ডৱেৰ কম্পোনেন্ট আছে যাক আমি মডিউল বুলি কওঁ যাক আমি ৰিপ্লেচ কৰিব পাৰোঁ ফ্ৰেণ্ডছ ইয়াত দিয়া আছে এনেকুৱা এটা মেগনেটিক সিস্টেম যাৰ সহায়ত আমি আমাৰ মোবাইল ফোনৰ কেমেৰাটো বা আমি আমাৰ মোবাইল ফোনৰ স্পিকাৰটো অতি সহজতে আমি ইয়াত ৰিপ্লেচ কৰিবলৈ পাৰিম Friends, Google Ara এতিয়াও ডেভেলপমেন্ট ষ্টেজত আছে ফিউচাৰত আপোনালোকে নিশ্চয় ইয়াক দেখিবলৈ পাব ফ্ৰেণ্ডছ আমাৰ 3 নম্বৰ ফিউচাৰিষ্টিক গেজেটটো হ'ল ZTE Axon M ই হ'ল এটা ডুৱেল স্ক্ৰিনৰ স্মাৰ্টফোন ফ্ৰেণ্ডছ ই কোনো ফিউচাৰিষ্টিক কনসেপ্ট নহয় যদিও এই স্মাৰ্টফোনটো সঁচাকৈ আপোনালোকে বজাৰত কিনিবলৈ পাব এই মোবাইল ফোনটোৰ স্পেচিফিকেশনৰ কথা কোৱা যায় যদি ইয়াত দিয়া আছে এন্ড্ৰইড 7.1.2 নগদ যাৰ লগত দিয়া আছে Qualcomm Snapdragon 821 ৰ চিপছেট 400 GB লগে আপোনালোকে ইয়াত মাইক্ৰো SD কাৰ্ড লগাব পাৰিব 20 মেগাপিক্সেলৰ সিঙ্গেল কেমেৰা দিয়া আছে 64 GB ইন্টাৰনেল মেমৰি ইয়াত আপোনালোকে পাব কিনিব বিচাৰে যদি কিনিব পাৰে লিংক ডেসক্ৰিপচনত দিয়া আছে ফ্ৰেণ্ডছ আমাৰ 4 নম্বৰ স্মাৰ্টফোনটো হ'ল Lenovo স্মাৰ্ট কাষ্ট ফ্ৰেণ্ডছ এইটো এটা এনেকুৱা স্মাৰ্টফোন যাৰ সহায়ত যিকোনো সাৰ্ফেচতে ভাৰ্চুৱেল টাচ স্ক্ৰিনৰ আনন্দ ল'ব পাৰিব ফ্ৰেণ্ডছ দেখা যায় যদি ইয়াৰ ভিতৰত দিয়া আছে লেজাৰ প্ৰজেক্টৰ যাৰ সহায়ত আপুনি আপোনাৰ ডিসপ্লেখন প্ৰজেক্ট কৰিব পাৰিব যিকোনো ঠাইতে আৰু ই হ'ল ৱৰ্ল্ডৰ আটাইতকৈ সৰু প্ৰজেক্টৰ যাৰ দিয়া আছে এটা স্মাৰ্টফোনৰ ভিতৰত ফ্ৰেণ্ডছ এই স্মাৰ্টফোনৰ প্ৰজেকশ্যন ভাৰ্চুৱেলি ইন্টাৰেক্ট কৰিব পাৰিব ফ্ৰেণ্ডছ ভাৰ্চুৱেল কিবোৰ্ডৰ সহায়ত টাইপিঙৰ আনন্দ ল'ব পাৰিব নাইবা যিকোনো ইন্টাৰেক্টিভ এপ্লিকেশ্যনৰ আনন্দ ল'ব পাৰিব এই স্মাৰ্টফোনটোৰ ওপৰত আৰু প্ৰজেকশ্যনৰ সহায়ত গেমো খেলিব পাৰিব ফ্ৰেণ্ডছ ই এটা বহুতে ধুনীয়া এটা স্মাৰ্টফোন হয় কিনিব বিচাৰে যদি কিনিব পাৰে ইয়াৰ লিংক ডেসক্ৰিপচনত দিয়া আছে ফ্ৰেণ্ডছ আমাৰ অন্তিম আৰু শেষৰ স্মাৰ্টফোনটো হ'ল holographic স্মাৰ্টফোন ফ্ৰেণ্ডছ যাক ডিজাইন কৰিছে ইষ্টাৰ কোম্পানীয়ে এই ফোনটোত যিকোনো অবজেক্টক 3D চাব পাৰিব আৰু যেনেকৈ এই অবজেক্টটো হুবহু আপোনাৰ চকুৰ সন্মুখত থকা যেন লাগিব এই
এই ষ্টাৰ স্মাৰ্টফোনটোত এখন ভাল টেকনলজিৰ চিপছেট দিয়া হৈছে যাৰ সহায়ত আপোনাৰ চকু যোনফালে যাব সেইফালে অবজেক্টটো দেখিবলৈ আপোনালোকে পাব ফ্ৰেণ্ডছ ই হ'ল ৱৰ্ল্ডৰ প্ৰথম হলোগ্ৰাফিক স্মাৰ্টফোন আহিছে এটা ভাল টেকনলজিৰ লগত ফ্ৰেণ্ডছ এই স্মাৰ্টফোনটোত আন এটা বিশেষ বস্তু দিয়া হৈছে যে সেইটো হ'ল ইয়াৰ 4টা হলোগ্ৰাফিক কেমেৰা ইয়াৰ 2টা হলোগ্ৰাফিক কেমেৰাৰ কাম হৈছে কেপচাৰ কৰা এখন বৰ ধুনীয়া হলোগ্ৰাফিক ইমেজ যাক আপোনালোকে এক্সেছ কৰিব পাৰিব 3D ফ্ৰেণ্ডছ আৰু আনন্দ ল'ব পাৰিব ধুনীয়া গেমৰ আৰু ইয়াক খেলিব পাৰিব আপোনালোকে সম্পূৰ্ণ 3D কোৱালিটি লগতে ভাৰ্চুৱেলি কথা পাতিব পাৰিব আপুনি যিকোনো মানুহৰ লগত আৰু প্ৰডাক্ট চাব পাৰিব আপুনি লাইভ শ্বপিং কৰাৰ সময়ত লাইভ ট্ৰেফিক চাব পাৰিব আপোনালোকে নাইবা এডুকেশ্যনৰ বিষয়েও আপোনালোকে জানিব পাৰিব তেন্তে এয়াই আছিল আজিৰ কেইটামান ধুনীয়া ফিউচাৰিষ্টিক স্মাৰ্টফোন ফ্ৰেণ্ডছ ভিডিঅ'টো যদি ভাল লাগিল তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ফ্ৰেণ্ডছ পুনৰবাৰ এটা নতুন ভিডিঅ'ৰ সৈতে লগ পোৱাৰ আশাৰে আজিলৈ আহিছোঁ ফ্ৰেণ্ডছ থ্যাংকছ ফৰ ৱাচিং বাই বাই